নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, ইউকেএম ষ্টাডিলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি আৰু এটা নতুন ভিডিঅ' লৈ তোমালোকৰ আগলৈ আহিছোঁ। আজিৰ এই ভিডিঅ'টি তোমালোকৰ কাৰণে ষষ্ঠ শ্ৰেণীৰ সমাজ বিজ্ঞানৰ পাঠ নং 14 মহাজনপদ এই পাঠটোৰ অনুশীলনী প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম, লগতে এই পাঠটোৰ কিছু অতিৰিক্ত প্ৰশ্ন উত্তৰো আলোচনা কৰিম। তো মই আশা ৰাখিম তোমালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাবা। তো বলা আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এক নম্বৰত আছে তলৰ প্ৰশ্ন উত্তৰকেইটাৰ উত্তৰ দিয়ে, এইখিনি আমি প্ৰথমতে আলোচনা কৰিম। দুই নম্বৰত আছে শুদ্ধ উত্তৰ নিৰ্বাচন কৰা, মানে তিনিটা উত্তৰ দিয়া আছে, ইয়াৰ পৰা শুদ্ধটো উলিয়াব লাগে। তিনি নম্বৰত আছে শুদ্ধ অশুদ্ধ নিৰ্ণয় কৰা, কোনটো শুদ্ধ কোনটো অশুদ্ধ সেইটো নিৰ্ণয় কৰিব লাগে। তবলে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰত আছে তলৰ প্ৰশ্নকেইটাৰ উত্তৰ দিয়া, ক নম্বৰ, কোন শতিকাত মহাজনপদৰ সৃষ্টি হৈছিল? খ্ৰীষ্টপূৰ্ব ষষ্ঠ শতিকাত মহাজনপদৰ সৃষ্টি হৈছিল। মহাজনপদৰ সংখ্যা কিমানখন আছিল? জৈন গ্ৰন্থসমূহৰ মতে মহাজনপদ 16খন আছিল। জনপদসমূহ ভাৰতৰ কোনটো অঞ্চলত গঢ় লৈ উঠিছিল? জনপদসমূহ গাইকৈ উত্তৰ ভাৰতৰ গংগা উপত্যকাৰ সমভূমি অঞ্চলত গঢ় লৈ উঠিছিল। মগধ সাম্ৰাজ্যৰ দুগৰাকী শক্তিশালী ৰজাৰ নাম লিখা। মগধৰ দুগৰাকী শক্তিশালী ৰজা আছিল বিম্বিসাৰ আৰু অজাতশত্ৰু। 9 নম্বৰ, মহাজনপদৰ সুৰক্ষাৰ বাবে ৰজাই কি কি ব্যৱস্থা হাতত লৈছিল? মহাজনপদ সুৰক্ষাৰ বাবে ৰজাই সামৰিক বাহিনী শক্তিশালী কৰিছিল আৰু বহিঃশত্ৰুৰ আক্ৰমণৰ পৰা জনসাধাৰণক সুৰক্ষা দিবলৈ চাৰিওফালে দুৰ্গ নিৰ্মাণ কৰিছিল। 6 নম্বৰ, মহাজনপদৰ দিনত কি কি বৃত্তিধাৰীৰ লোক আছিল? মহাজনপদৰ দিনত কৃষক ব্যৱসায়ীৰ লগতে বাৰৈ কমাৰ সোণাৰী শিপিনী চিত্ৰকৰ আদি বিভিন্ন বৃত্তিধাৰীৰ লোক আছিল। তো এইখিনি 1 নম্বৰ অতি চমুক প্ৰশ্ন উত্তৰ। 2 নম্বৰত আছে শুদ্ধ উত্তৰ নিৰ্বাচন কৰা, তিনিটা উত্তৰ দিয়া আছে। নিম্নলিখিত কোনখন ৰাজতন্ত্ৰ আছিল মগধ, চাক্য আৰু অৱন্তী? হ'ব চাক্য। তাৰপিছত 6 নম্বৰত আছে জনপদসমূহ গঢ় লৈ উঠিছিল গংগা উপত্যকাৰ সমভূমি অঞ্চলত, ব্ৰহ্মপুত্ৰ উপত্যকাৰ সমভূমি অঞ্চলত, সৰস্বতী নদী উপত্যকাৰ সমভূমি অঞ্চলত? এইটো হ'ব গংগা উপত্যকাৰ সমভূমি অঞ্চলত। 9 নম্বৰত আছে মহাজনপদৰ দিনত ৰজাক সহায় কৰিবলৈ কেইটা ৰাজনৈতিক সংগঠন আছিল? 3টা, 2টা, 4টা? এইটো হ'ব 2টা। 3 নম্বৰ প্ৰশ্ন আছে শুদ্ধ অশুদ্ধ নিৰ্ণয় কৰা, কেইবাটাও পৰিয়াল লগ লাগি জনৰ সৃষ্টি হৈছিল? এইটো অশুদ্ধ। তাৰপিছত কৃষিকৰ্মৰ জৰিয়তে মহাজনপদবোৰ সমৃদ্ধিশালী হৈছিল, এইটো শুদ্ধ। কৌহল, মগধ, বৰ্ষ আৰু অৱন্তী মহাজনপদ আছিল, এইটো শুদ্ধ। তোমালোকে পাঠটো পঢ়িলে গোটেইখিনি গম পাই যাবা। মহাজনপদৰ দিনত প্ৰজাই কৰ কাটল দিয়াটো বাধ্যতামূলক নাছিল, সেইটো অশুদ্ধ। এতিয়া আমি এই পাঠটোৰ অতিৰিক্ত প্ৰশ্নোত্তৰখিনি আলোচনা কৰিম। এইখিনি 1 নম্বৰৰ কাৰণে, জনপদৰ কেনেকৈ সৃষ্টি হ'ল? প্ৰতিটো জনৰ বাসিন্দাসকলে কৃষিকাৰ্যত মনোনিৱেশ কৰি যেতিয়া স্থায়ীভাৱে বসবাস কৰিবলৈ ল'লে তেতিয়াই জনপদৰ সৃষ্টি হ'ল। জনপদৰ বাসিন্দাসকলে কি কি খেতি কৰিছিল? জনপদৰ বাসিন্দাসকলে প্ৰধানকৈ ধান, গেহু, যব, বাৰ্লি, সৰিয়হ, কুঁহিয়াৰ আদিৰ খেতি কৰিছিল। মহাজনপদৰ কেনেকৈ সৃষ্টি হ'ল? কেইবাখনো জনপদ লগ লাগি মহাজনপদৰ সৃষ্টি হ'ল। আটাইতকৈ শক্তিশালী মহাজনপদখন কি আছিল? আটাইতকৈ শক্তিশালী মহাজনপদখন আছিল মগধ, এইটো প্ৰশ্ন পৰীক্ষাত আহি থাকে।
মগধ রাজ্য বর্তমানে কোন অঞ্চলত অবস্থিত? মগধ রাজ্য বর্তমান বিহারের রাজধানী পাটনা অঞ্চলত অবস্থিত। দুই নম্বরত আছে, এইখানে প্রশ্ন উত্তর তোমালোক দুইরপর তিন নম্বর লকে থাকিব পারে, এখানে বহুত ইম্পর্টেন্ট প্রশ্ন আছে। ক নম্বর যেটু প্রশ্ন এটু প্রায় পরীক্ষাত আহি থাকে, আর এইকেটা তোমালোকে ভালদরে মুখস্থ করিবা। ষোলোটা জনপদ মহাজনপদর নাম, মহাজনপদ কেইখনমান জন মহাজনপদর নাম লিখা, যদি এনেকে আহে তোমালোকে যিকোনো লিখিলে হব, কিন্তু যদি আহে মহাজনপদ কেইখন আর কি কি তেতিয়া গোটেইকেইটার নাম লিখিব লাগিব। মহাজনপদ ষোলোখন আছিল, সেইবোর হল অঙ্গমদগদ, কাশী কুহল, ব্রিজি মল্ল, ছেদিবৎস, কুরু পাঞ্চাল, মৎস্য সুরসেন, অশোক অবন্তী, গান্ধার আর কম্বুজ। এইকেইটা তোমালোকে ভালদরে পড়িব লাগিব, নহলে তোমালোকর খেলি মেলি লাগি যাব। খ নম্বর আছে, মহাজনপদবোৰৰ সমসাময়িক গণতান্ত্রিক রাজ্যবোৰ কি কি আছিল? মহাজনপদৰ সময়তে হিমালয় পাদদে অঞ্চলত গণতান্ত্রিক রাজ্য কিছুমান গড় লৈ উঠিছিল, শাক্য, লিচ্ছবি, মল্ল আদি এনে রাজ্য। গ নম্বর আছে, মহাজনপদৰ সময়ত ৰজাক কোনে সহায় কৰিছিল? মহাজনপদৰ সময়ত ৰজাক দিহা পৰামৰ্শ দিবৰ বাবে মন্ত্ৰী পৰিষদ আছিল, ইয়াৰ লগতে শাসন কাৰ্য প্ৰণালীবদ্ধভাৱে চলাবলৈ সভা আৰু সমিতি নামে দুটা সংগঠন আছিল। ঘ নম্বৰ প্ৰশ্ন, মহাজনপদবোৰৰ সুৰক্ষাৰ বাবে প্ৰয়োজন হোৱা ধন সম্পদ ক'ৰ পৰা সংগ্ৰহ কৰিছিল? মহাজনপদবোৰৰ সুৰক্ষাৰ বাবে ল'ব লগা ব্যৱস্থাসমূহৰ বাবে যথেষ্ট ধন সম্পদৰ প্ৰয়োজন হৈছিল, সেইবাবেই ৰজাই প্ৰজা বা জনসাধাৰণৰ পৰা নিয়মীয়াকৈ কৰকাটল সংগ্ৰহ কৰিছিল। এনে কৰকাটল সংগ্ৰহ কৰিবলৈ বিভিন্ন বিষয়া নিয়োগ কৰা হৈছিল। ঊন নম্বৰ, মহাজনপদৰ সময়ত শস্যৰ উৎপাদন বৃদ্ধিৰ বাবে কি কি ব্যৱস্থা লোৱা হৈছিল? মহাজনপদৰ সময়ত শস্যৰ উৎপাদন বৃদ্ধিৰ বাবে লোৱা ব্যৱস্থাবোৰ হ'ল খৰতকীয়াকৈ মাটি চহাবলৈ কাঠেৰে সজা খেতিৰ সঁজুলিৰ ঠাইত লোৰে তৈয়াৰী কোৰ, দা কোঠাৰ, নাঙলৰ ফাল আদি সঁজুলিৰ ব্যৱহাৰ কৰিবলৈ ল'লে। এডোখৰ নিৰ্দিষ্ট ঠাইত শস্যৰ বীজ সিঁচি তাৰ পৰা পুলি তুলি নি খেতি পথাৰত ৰোপণ কৰিছিল। ছ নম্বৰ, মহাজনপদৰ সময়ত ব্যৱসায় বাণিজ্য সম্পৰ্কে লিখা। মহাজনপদৰ সময়ছোৱাত ভাৰতীয় বেপাৰ বাণিজ্যই প্ৰসাৰতা লাভ কৰিছিল, বিনিময় প্ৰথাৰ লগতে মুদ্ৰাৰো প্ৰচলন আছিল। ব্যৱসায়ৰ হিচাপ নিকাচ লিখিত ৰূপত ৰাখিবলৈ ব্যৱসায়ীসকলে লিপি ব্যৱহাৰ কৰি এইবোৰ লিখি ৰাখিছিল। এইটো অন্তিম প্ৰশ্ন, মহাজনপদৰ বিষয়ে এটি টোকা লিখা, এইটো তোমালোকৰ চাৰি নম্বৰ বা পাঁচ নম্বৰো থাকিব পাৰে। হাৰুৱা অঞ্চলত খেতি বাতি কৰি সমৃদ্ধশালী হৈ উঠা জনপদসমূহৰ খেতি মাটিৰ সুৰক্ষা দিবলৈ সমৰ কৌশল জনা লোকৰ নিযুক্তি দিছিল। এনেদৰে কিছুমান জনপদ অধিক শক্তিশালী হৈ দুৰ্বলবোৰক নিজৰ অধীন কৰি লৈছিল। এইদৰে কেইবাখনো জনপদ লগ লাগি মহাজনপদৰ সৃষ্টি হৈছিল। জৈন গ্ৰন্থসমূহত মহাজনপদ ষোল্লখন আছিল বুলি উল্লেখ আছে। সেইকেইখন হ'ল অংগমগধ, কাশী কুহল, ব্ৰিজি, মল্ল চেদিবৎস, কুৰু পাঞ্চাল, মৎস্য সুৰসেন, অশোক অৱন্তী, গান্ধার আৰু কম্বুজ। এই মহাজনপদবোৰ ৰাজতান্ত্ৰিক আছিল, শাসনৰ সুবিধাৰ বাবে মহাজনপদসমূহৰ একোখন ৰাজধানী আছিল। মহাজনপদবোৰৰ সুৰক্ষাৰ বাবে ৰজাই সৈন্যবাহিনী নিয়োগ, দুৰ্গ নিৰ্মাণ আদি কাম কৰিছিল। মহাজনপদবোৰৰ ভিতৰত মগধখন অতি শক্তিশালী হৈ সাম্ৰাজ্যলৈ উন্নীত হৈছিল। তো এইখিনি আছিল এই পাঠটোত থকা অনুশীলনী প্ৰশ্নোত্তৰ, লগতে অতিৰিক্ত প্ৰশ্নোত্তৰ। যদি তোমালোকৰ এই ভিডিঅ'টি চাই ভাল লাগে, তেনেহ'লে এটি লাইক আৰু তোমালোকৰ লগৰীয়াৰ ওচৰত শ্বেয়াৰ কৰি দিবা। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে, তেওঁলোকলৈ এটি অনুৰোধ থাকিল, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, যাতে মই বনোৱা সকলো ভিডিঅ'ৰ আপডেট তোমালোকে লগে লগে পাব পাৰা।
ধন্যবাদ।